এক ভয়ঙ্কর ঘটনা রাজপথত জ্বলি উঠিল এখন চলন্ত যাত্রীবাহী মেজিক বাহন যোরহাট জেলা তেতাপৰৰ পৰা বৰকুলা অভিমুখী মেজিক বাহনখনত কেইবাজনো যাত্রী আছিল যদিও প্ৰথমতে ৰক্ষা পৰে বাহনখনৰ অত্যাধিক অগ্নি সংযোগ হয় যদিও অগ্নি নিৰ্বাপক বাহিনী সহযোগত জুই নুমাবলৈ সক্ষম হয় কি কাৰণে ৰাজপথৰ মাজত এনেদৰে বাহনখন জ্বলি উঠিল জানিব পৰা হোৱা নাই যোরহাটৰ পৰা জগত নিউজৰ ৰিপৰ্ট মাই নিউজ এনি